न्यूज नाउ পৰিয়ালৰ তৰফৰ পৰা শ্ৰী শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ উপলক্ষে সমূহ অসম তথা যোৰহাটবাসী ৰাইজলৈ জনাইছো একাজলি সেৱা আৰু শুভেচ্ছা। এই কৃষ্ণ জন্মাষ্টমীৰ লগত সংগতি ৰাখি যোৰহাট চহৰৰ এটি প্ৰতিষ্ঠিত ষ্টুডিঅ' ষ্টুডিঅ' ব্ৰিজে প্ৰযোজনা কৰি উলিওৱা বিশিষ্ট কণ্ঠশিল্পী নয়ন অঞ্জৰামৰ কণ্ঠৰ এটি সুমধুৰ গীতত সুব্ৰত ৰঞ্জন দত্ত, শেৱালি হাজৰিকা আৰু নিহাৰাণী হাজৰিকাই সুন্দৰভাৱে পৰিৱেশন কৰা এটি নৃত্য উপভোগ কৰোঁ। যশোদাই ভাবিছিলা পুত্ৰ বুলি ভকতে ভাবিছিলা কৃষ্ণ।